আহোম জাতি মুৰ্দাবাদ ধ্বনি দি যি সমদল বাহির কৰিছিল আঙ্গুলতা ডেকাৰ নেতৃত্বত, আঙ্গুলতা ডেকাক আহোম জাতিৰ আগত ক্ষমা খুজিব লাগে। আৰু এই আহোম জাতি কিহৰ কাৰণে তেখেতসকলে মুৰ্দাবাদ চিঞৰিবলগীয়া হ'ল তাৰ সন্দৰ্ভত কিন্তু তেখেতক স্থিতি স্পষ্ট কৰিবলৈ কোৱা হৈছিলে, বা নতুবা আমি অসম চৰকাৰক স্থিতি স্পষ্ট কৰিবলৈ কৈছিলোঁ। আৰু এই ঘটনাৰ লগত জড়িত দোষীক আমি কিন্তু তদন্ত কৰি উচিত শাস্তি বিহিবৰ কাৰণে আমি আহোম চৰকাৰক আহ্বান জনাইছিলোঁ। আৰু বিভিন্ন প্ৰতিবাদ আমি কিন্তু প্ৰতিবাদমুখৰ হৈ প্ৰতিবাদ কৰিছিলোঁ। অহা কাইলৈ আমি মৰিগাঁওস্থিত যি আঙ্গুলতা ডেকাৰ বাসগৃহ আছে, এই বাসগৃহ ঘেৰাও কাৰ্যসূচী ইতিমধ্যে আমি ঘোষণা কৰিছিলোঁ। সকলো যাৱতীয় পদক্ষেপ ইতিমধ্যে আমি তৈয়াৰ কৰি তুলিছিলোঁ। কিন্তু আজি যিহেতু অসম চৰকাৰৰ তৰফৰ পৰা মন্ত্ৰী পীয়ুষ হাজৰিকা ডাঙৰীয়াই স্থিতি স্পষ্ট কৰিছে যে এই সন্দৰ্ভত তেখেতসকলে এই ভিডিঅ'টো বিকৃত কৰি বনোৱা হৈছে, এই ক্ষেত্ৰত কিন্তু কঠোৰ আৰক্ষীক নিৰ্দেশনা দিয়া হৈছে যে ইয়াৰ লগত জড়িত লোকসকলক গ্ৰেপ্তাৰ কৰিব লাগে। আৰু ইতিমধ্যে আমালৈও অসম চৰকাৰৰ তৰফৰ পৰা ভিতৰুৱাকৈ মেছেজ আহিছে যে এই ঘটনাৰ লগত জড়িত যিসকল দোষী আছে দোষীক চিনাক্ত কৰিছে আৰু তদন্ত খাতিৰত তেখেতসকলে নাম এতিয়ালৈকে প্ৰকাশ কৰা নাই। খুব কম সময়ৰ ভিতৰত কিন্তু নাম প্ৰকাশ কৰি দোষীক শাস্তি প্ৰদান কৰিব এই প্ৰতিশ্ৰুতি দিছে। গতিকে আজি আমি আহোম ছাত্ৰ সন্থাই আমাৰ কাইলৈ যি বাসগৃহ মৰিগাঁওস্থিত আঙ্গুলতা ডেকাৰ বাসগৃহ ঘেৰাও কাৰ্যসূচী আছিল, সেই কাৰ্যসূচী আমি সাময়িকভাৱে স্থগিত ৰাখিছোঁ। আৰু পুনৰ যদি আমাক যিমতে অসম চৰকাৰে কমিটমেণ্ট কৰিছে, তেখেতসকলে যিদৰে আমাক আশ্বাস দিছে, সেই আশ্বাস মতে যদি তেখেতসকলে কাৰ্যক্ষেত্ৰত যদি নকৰে তেন্তে কিন্তু আমাৰ প্ৰতিবাদী কাৰ্যসূচী পুনৰ হ'ব। গতিকে সমগ্ৰ অসমবাসী ৰাইজক আৰু আহোম ৰাইজক আৰু সকলোকে আমি আহ্বান জনাইছোঁ, এই যি আমাৰ কাৰ্যসূচী আছিল, কাৰ্যসূচীত সকলোৱে অংশগ্ৰহণ কৰিবলৈ আহিছিল আৰু সহযোগ কৰিম বুলি কৈছিল, গতিকে সকলোৱে স্থগিত ৰখা কাৰ্যসূচীৰ প্ৰতি সমৰ্থন জনাবলৈ আহ্বান জনাইছোঁ। লগতে অনাগত সময়ত যদি আমাৰ দাবী পূৰণ নহয় তেন্তে পুনৰ প্ৰতিবাদমুখৰ হোৱাৰ ক্ষেত্ৰত আপোনালোকৰ সহযোগিতা আমি কামনা কৰিছোঁ। আহোম জাতি মুৰ্দাবাদ ধ্বনি দি যি সমদল বাহিৰ কৰিছিল আঙ্গুলতা ডেকাৰ নেতৃত্বত, আঙ্গুলতা ডেকাক আহোম জাতিৰ আগত ক্ষমা খুজিব লাগে। আৰু এই আহোম জাতি কিহৰ কাৰণে তেখেতসকলে মুৰ্দাবাদ চিঞৰিবলগীয়া হ'ল তাৰ সন্দৰ্ভত কিন্তু তেখেতক স্থিতি স্পষ্ট কৰিবলৈ কোৱা হৈছিলে, বা নতুবা আমি অসম চৰকাৰক স্থিতি স্পষ্ট কৰিবলৈ কৈছিলোঁ। আৰু এই ঘটনাৰ লগত জড়িত দোষীক আমি কিন্তু তদন্ত কৰি উচিত শাস্তি বিহিবৰ কাৰণে আমি আহোম চৰকাৰক আহ্বান জনাইছিলোঁ। আৰু বিভিন্ন প্ৰতিবাদ আমি কিন্তু প্ৰতিবাদমুখৰ হৈ প্ৰতিবাদ কৰিছিলোঁ। অহা কাইলৈ আমি মৰিগাঁওস্থিত যি আঙ্গুলতা ডেকাৰ বাসগৃহ আছে, এই বাসগৃহ ঘেৰাও কাৰ্যসূচী ইতিমধ্যে আমি ঘোষণা কৰিছিলোঁ। সকলো যাৱতীয় পদক্ষেপ ইতিমধ্যে আমি তৈয়াৰ কৰি তুলিছিলোঁ। কিন্তু আজি যিহেতু অসম চৰকাৰৰ তৰফৰ পৰা মন্ত্ৰী পীয়ুষ হাজৰিকা ডাঙৰীয়াই স্থিতি স্পষ্ট কৰিছে যে এই সন্দৰ্ভত তেখেতসকলে এই ভিডিঅ'টো বিকৃত কৰি বনোৱা হৈছে, এই ক্ষেত্ৰত কিন্তু কঠোৰ আৰক্ষীক নিৰ্দেশনা দিয়া হৈছে যে ইয়াৰ লগত জড়িত লোকসকলক গ্ৰেপ্তাৰ কৰিব লাগে। আৰু ইতিমধ্যে আমালৈও অসম চৰকাৰৰ তৰফৰ পৰা ভিতৰুৱাকৈ মেছেজ আহিছে যে এই ঘটনাৰ লগত জড়িত যিসকল দোষী আছে দোষীক চিনাক্ত কৰিছে আৰু তদন্ত খাতিৰত তেখেতসকলে নাম এতিয়ালৈকে প্ৰকাশ কৰা নাই। খুব কম সময়ৰ ভিতৰত কিন্তু নাম প্ৰকাশ কৰি দোষীক শাস্তি প্ৰদান কৰিব এই প্ৰতিশ্ৰুতি দিছে। গতিকে আজি আমি আহোম ছাত্ৰ সন্থাই আমাৰ কাইলৈ যি বাসগৃহ মৰিগাঁওস্থিত আঙ্গুলতা ডেকাৰ বাসগৃহ ঘেৰাও কাৰ্যসূচী আছিল, সেই কাৰ্যসূচী আমি সাময়িকভাৱে স্থগিত ৰাখিছোঁ। আৰু পুনৰ যদি আমাক যিমতে অসম চৰকাৰে কমিটমেণ্ট কৰিছে, তেখেতসকলে যিদৰে আমাক আশ্বাস দিছে, সেই আশ্বাস মতে যদি তেখেতসকলে কাৰ্যক্ষেত্ৰত যদি নকৰে তেন্তে কিন্তু আমাৰ প্ৰতিবাদী কাৰ্যসূচী পুনৰ হ'ব। গতিকে সমগ্ৰ অসমবাসী ৰাইজক আৰু আহোম ৰাইজক আৰু সকলোকে আমি আহ্বান জনাইছোঁ, এই যি আমাৰ কাৰ্যসূচী আছিল, কাৰ্যসূচীত সকলোৱে অংশগ্ৰহণ কৰিবলৈ আহিছিল আৰু সহযোগ কৰিম বুলি কৈছিল, গতিকে সকলোৱে স্থগিত ৰখা কাৰ্যসূচীৰ প্ৰতি সমৰ্থন জনাবলৈ আহ্বান জনাইছোঁ। লগতে অনাগত সময়ত যদি আমাৰ দাবী পূৰণ নহয় তেন্তে পুনৰ প্ৰতিবাদমুখৰ হোৱাৰ ক্ষেত্ৰত আপোনালোকৰ সহযোগিতা আমি কামনা কৰিছোঁ।